ডিব্ৰুগড় জিলাৰ এগৰাকী মহিলা যিগৰাকী মহিলাই এই জেভলিনাৰৰ জৰিয়তে বিশ্বজিনাৰ এতিয়া সপোন দেখিছে। 35 বছৰতকৈ অধিক বয়স হোৱা এই মহিলাগৰাকী হৈছে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ ভিতৰুৱা অঞ্চল মদঘাট অঞ্চলৰ। এই মহিলাগৰাকীৰ নাম হৈছে মৌচুমী চেতিয়া দাস, এগৰাকী এথলেটিক্স খেলুৱৈ। এই বাইদেউগৰাকীৰ সৈতে আমি লোকেলিটিনৰ দৰ্শকসকলক কিছু কথা বতৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউগৰাকীয়ে এতিয়া এই জেভলিন আৰু ডিস্কাছ থ্ৰ' খেলৰ জৰিয়তে এতিয়া ছুইডেনত বিশ্ব মাষ্টাৰ্ছ এথলেটিক্সৰ যি চেম্পিয়নশ্বিপ আছে তাত খেলিবলৈ সুবিধা লাভ কৰিছে। বাইদেউ, আপোনাক প্ৰথমে আমি আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপুনি এই জেভলিন আৰু ডিস্কাছ থ্ৰ'ৰ জৰিয়তে ছুইডেনলৈ যাব, কেতিয়াৰ পৰা খেল আছে? অহা আগষ্ট মাহৰ 13-25 তাৰিখলৈকে আছে। হয়, আপুনি এতিয়া বৰ্তমান ইয়াৰ খেলৰ চৰ্চা কৰি আছে? কচৰত কৰি আছে? হয়, এখন ফিল্ডতে কৰি আছে। হয়, আপুনি এই খেলৰ লগত কেতিয়াৰ পৰা জড়িত? সৰু অৱস্থাৰ পৰাই জন্মগত বুলিয়ে ক'ব লাগিব খেলৰ লগত জড়িত, যিহেতু মোৰ দেউতা এজন ভলীবলৰ প্ৰশিক্ষক, সেইটোকে দুইজনে আমি সৰুৰ পৰাই একেলগে দেউতাৰ লগত প্ৰেক্টিছ কৰি তেতিয়াৰ পৰাই খেলৰ লগত জড়িত হৈ আছোঁ। আৰু মই ভলী আৰু এথলেটিক্স দুয়োটাই মানে খেল খেলিছোঁ। খেলিছিলে আৰু আৰু কি কি খেল খেলে? আপুনি ছুইডেন যাব, ছুইডেন যোৱাৰ ক্ষেত্ৰত আপোনাৰ কিবা বাধা আহিছে নেকি, কিবা অসুবিধা হৈছে নেকি? অসুবিধা হৈছে যিহেতু আমি মধ্যবিত্ত পৰিয়ালৰে মানুহ, সেয়েহে মোৰ মানুহজনো মানে সৰু সুৰা ব্যৱসায় কৰে, খেতি কৰোঁ, আৰু ময়ো মোৰ মানে পাৰ্মানেণ্টকৈ কোনো এটা জব বা কিবা নাই, সেয়েহে ক'ৰবাত ধৰি লওক খেল খেলাবলগীয়া হ'লে যি এটকা দুই এটকা পাওঁ, লগতে খেতি বাতি কৰি যি পইচা পাওঁ, তেনেকৈ ধৰণেকৈ আমি ঘৰখন সমাজৰ গোটেইখিনি কাম চলাই থাকোঁ। যিহেতু আমি সমাজৰ লগত জড়িত, মানে খেলৰ লগত জড়িত, সেয়েহে মানে বহুখিনি অসুবিধাৰ সৃষ্টি হৈছে। আৰু ছুইডেনত খেল খেলিবলৈ যাবলৈ ভালে সংখ্যক পইচা দৰকাৰ হ'ব, প্ৰায় 5 লাখৰ ওচৰা ওচৰি পইচা খৰচ হ'ব, আৰু ইমানখিনি পইচাটো ধৰি লওক মই নিজে গোটাব নোৱাৰিম, সেয়েহে যদি কোনো মানে ক্ৰীড়াপ্ৰেমী ৰাইজে যদি মোক সহায় কৰিব বিচাৰে তেওঁলোকে নিশ্চয় মোৰ সুবিধা হ'ব বুলি ভাবোঁ। হয়, যিহেতু আপুনি এতিয়া ছুইডেনলৈ যাব, কচৰত কৰি আছে, বিভিন্ন ধৰণৰ কাম হৈ আছে, এটা কথা ক'ব লাগিব, আপুনি এগৰাকী ঘৰত আপোনাৰ ল'ৰা ছোৱালী আছে, আপোনাৰ স্বামী আছে, এটা ঘৰত পৰিয়াল আছে, আপুনি এই পৰিয়ালটোত ঘৰখন পৰিচালনাৰ ক্ষেত্ৰতো আপুনি আগভাগ ল'বলগীয়া হয় যিহেতু আপুনি এগৰাকী মহিলা। সেই তাৰ মাজতে এই যে আপুনি এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যে খেলিবলৈ যাবলৈ পাইছে, সুযোগ লাভ কৰিছে আপোনাৰ প্ৰতিভাৰ জৰিয়তে, এই সময়বোৰ কেনেকৈ উলিয়ায়? সময়বিলাক নিৰ্দিষ্ট মানে এটা ৰুটিনৰ দৰে ধৰি লওক হেৰি কৰিলোঁ, আৰু বিশেষকৈ মোৰ স্বামী তেওঁ সমানে মোক সহযোগিতা আগবঢ়ায়, সেইকাৰণে আজি মই ইমানখিনি আগবাঢ়ি যাবলৈ পাৰিছোঁ। ল'ৰা ছোৱালী দুটা চোৱাৰ ক্ষেত্ৰতো তেওঁ বহুখিনি তেওঁলোকক মানে সহায় কৰে, যিহেতু মই 15-20 দিন মাহলৈকে মই খেলা ধূলাত গুচি যাবলগীয়া হয়, তেতিয়া তেওঁৱে গোটেই সম্পূৰ্ণ সহযোগিতা আগবঢ়ায় আৰু যিহেতু একাডেমিখনো আছে, একাডেমিখন যেতিয়া মই নাথাকোঁ তেওঁৰো ধৰি লওক প্ৰশিক্ষণত সহায় নকৰিলেও ওচৰত থিয় দি থাকি তেওঁলোকক চোৱা চিতা কৰি থাকে। আৰু এই মোৰ একাডেমিখন যিহেতু 2010 চনৰ পৰাই মই ইয়াত প্ৰশিক্ষণ কোচিং চেণ্টাৰ হিচাপে মই চলাই আছিলোঁ, তাৰপিছত প্ৰায় 15 চনত মই ব্ৰাইট ষ্টাৰ স্পৰ্টছ একাডেমি নামেৰে নামাকৰণ কৰিলোঁ, আৰু 19 চনত মানে চৰকাৰী হেৰি কৰিলোঁ, আৰু ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ। কৰাৰ পিছত এই একাডেমিখনত প্ৰায় 85জনমান ল'ৰা ছোৱালী আছে, ৰেজিষ্ট্ৰেশ্যন মোৰ মানে একাডেমিত ৰেজিষ্ট্ৰেশ্যন হৈ থকা, তাৰে 16জন ল'ৰাই চাকৰি পাবলৈ সক্ষম হৈছে। বৰ্তমান আজি 2 মাহমানৰ আগত এজন ল'ৰাই নেভিত চাকৰি পাবলৈ মানে সক্ষম হ'ল, আৰু যিখিনি এতিয়া প্ৰশিক্ষণ লৈ আছে মোৰ ওচৰত তেওঁলোকেও ষ্টেট নেশ্যনেলত মানে মেডেল পাবলৈ সক্ষম হৈছে। হয়, এগৰাকী হৈছে এগৰাকী যথেষ্ট সমাজৰ বাবে আদৰ্শ নাৰী বুলি ক'ব লাগিব, যিহেতু যি সময়ত মহিলাসকলে বৰ্তমান এনেই সময়তে অবাবতে সময় নষ্ট কৰিছে, সেই সময়ত এই মহিলাগৰাকীয়ে নিজৰ আত্মবিশ্বাস, কঠোৰ পৰিশ্ৰম, একাগ্ৰতা আৰু আগ্ৰহ, এই সকলোবোৰ একত্ৰিত কৰি মহিলাগৰাকীয়ে দৈনিক কচৰত কৰি আছে। মই যি স্থানত উপস্থিত আছোঁ এই ফিল্ডখনতে, এই খেলপথাৰখনতে এই মামু বাইদেৱে, এই সাধাৰণতে এই চাবুৱা অঞ্চলত মামু বাইদেউ বুলি ক'লে সকলোৱে চিনি পায়, এজন চিৰপৰিচিত মহিলা খেলুৱৈ, মাষ্টাৰ্ছ খেলুৱৈ, বৰ্তমান বয়স 35 বছৰতকৈ অধিক হৈছে মহিলাগৰাকীয়ে, এতিয়াও
নীরজ চোপড়ার দরে এই জেভলিন থ্রোর জড়িয়ে নীরজ চোপড়ায় ভারতের হয়ে যোনর পদক অর্জন করেছিল অলিম্পিকত, এই বাইদেউ বর্তমান যশ্ব এথলেটিক্স মাস্টার্স চ্যাম্পিয়নশ্বিপ অনুষ্ঠিত হব সুইডেনত, আর সুইডেনত এই জেভলিন থ্রো আর ডিসকাস থ্রোর জড়িয়ে খেলবলে যাবলে সুযোগ লাভ করেছে ভারতক প্রতিনিধিত্ব করে। এই বাইদেউগীক এতিয়া লাগে মাথো আপনার সহায় সহযোগিতা, রাজ্যের যখন ক্রীড়াপ্রেমী ক্রীড়া অনুরাগী আছে, ক্রীড়া শুভাকাঙ্ক্ষী সকল আছে, ক্রীড়া সংগঠক সকল আছে, দেশের ক্রীড়া বিভাগ আছে, এই সকলে বাইদেউগীক আর্থিকভাবে সহায় সহযোগিতা প্রদান করে বাইদেউগীক যাতে আগুয়াই যাওয়া সহায় করে এয়াই কামনা করেছে এতিয়া মৌসুমী চেতিয়া দাস বাইদেউয়ে। ধন্যবাদ।